আৰু ইয়াত আহি পালোঁ আমি কাকচাং। আৰু ইয়াতে সেয়া এণ্ট্ৰি গেট। আৰু আমি ইয়াতে আমি সকলো ইয়াতে গোট হৈছোঁ। আৰু এতিয়া আমি যাম। সকলোকে স্বাগতম জনাইছোঁ মোৰ তিনিও ভিডিঅ'লৈ। এয়া যা কাকচাং আহিছোঁ আমি। এয়া আপোনালোকে চাই থাকক ভিডিঅ'টো। ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। এয়া গৈ আছোঁ আমি। আৰু এয়া আমি গৈ আছোঁ স্কুটিত। একটা স্কুটিত তিনিজন উঠিছোঁ আমি। তো গৈ আছোঁ এয়া। ছয়টামান নদী পাৰ হ'ব লাগিব। আৰু আমাৰ দাদা এয়া ভিডিঅ' কৰি আছে। আৰু এই আমি খোজকাঢ়ি গৈ আছোঁ। ধাৰণা পানী পোৱা নাই। আৰু আমি ইয়াত গৈ আছোঁ। বেছি দূৰ নাই। আৰু এয়া আমি খোজকাঢ়ি গৈ আছোঁ। বাইক আৰু স্কুটিত গুচি গ'ল। তো আমি বাকীবিলাক খোজকাঢ়ি গৈ আছোঁ আৰু বেছি দূৰ নাই। আৰু এয়া বাকীবিলাক আগবাঢ়ি গ'ল আৰু আমি খোজকাঢ়ি গৈ আছোঁ আৰু বেছি দূৰ নাই। আৰু এয়া আমি আহি পালোহি। আৰু এয়া অভাৰব্ৰিজ। আৰু আমি ফাৰ্ষ্ট অহা সময় এনেকুৱা নাছিলে। আৰু দুবাৰ হ'ব। আৰু এই ইমান ধুনীয়া অভাৰব্ৰিজ বনাইছে। আৰু ছেকেণ্ডবাৰ আহি ভাল লাগিছে জেগাটো। আৰু আমি গৈ আছোঁ আৰু পালোঁ আৰু বেছি দূৰ নাই। আৰু এয়া দাদা ভিডিঅ' কৰি আছে। আৰু বাকীবিলাক আগবাঢ়িলে স্কুটি বাইক লৈ আমি খোজকাঢ়ি গৈ আছোঁ। এই আমাৰ বা দুজনী আহি আছে, পিছতে আছে। তুমি ফাৰ্ষ্ট অহা সময় এনেকুৱা নাছিলে। তো এইবাৰ ছেকেণ্ড টাইম আহিছোঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো। ইমান আৰু আহি পালোঁ। এয়া ইমান ধুনীয়া চাবলৈ। আৰু এয়া আমাৰ আদি আৰু অংকিত জিনিত। ইমান ধুনীয়া। আৰু এই ধাৰণা পানী ইমান ধুনীয়া। ইয়াৰ পৰিৱেশ আৰু তলতে ইয়াত ফটো পষ্ট হৈ আছে ইয়াতে তলতে। আৰু এইফালে ওপৰত ওপৰতো আছে, উঠিব পাৰে। নাজানো ওপৰত কি আছে। আমাক
ফটোপোস হৈ গল আৰু এতিয়া গৈ আছো আমি ওপৰত ওপৰ ষ্টেপ উঠি যাব লাগে আমাৰ নবৈ গৈ আছে আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে।